वेलकम बैक टू इंग्लिश मेकेजे बाय दीपक। आज आमी चेनेल जरिए एने व्यक्ति चिनाकी दु विचारिछो आपनालोक जिगराकी व्यक्ति विगत हायर स्कूल जी हायर सेकेंडरी टेट होइसिल सेइ टेट परीक्षा तो शिक्षार्थी उत्तीर्ण होइसिल इयार पिछत सद्य घोषित लोकसभा आयोग जी चूड़ान परीक्षा आई चूड़ान परीक्षा तो लैंड एंड रेवेन्यू सार्विस जी आसाम लैंड एंड रेवेन्यू सार्विस 46 संख्यक रैंक पाबले सक्षम होइसिल तेने एगराकी व्यक्ति आगत आम आज उपस्थित आसो गखेतरपा आम परीक्षा कम्पिटिटिव एग्जाम प्रतिजोगितामूलक परीक्षा केनेक प्रिपेरेशन हो केनेक सफलतार उत्तीर्ण हो पारो सही विषय तखेतरपा अक टिप्स जनार बाबे इयालै आइछिलु गतिके तखेते आमार लगत ए टिप्स खिनि शेयर करिब बुली आशा करिछो। तखेत होइसे जात्राकान्त कर्मकार एकालर मोर छात्र बुली कब पारि मय किछुदिनर कारणे हलो पढ़ाइछिलु गतिके जात्राक आमार चेनेलटोले स्वागतम जानाइछो। टिप्स खिनि जदि तुमि आमार लगत शेयर करिब पार। नमस्कार, मय छि जात्राकान्त कर्मकार। मैं सद्यघोषित जो लोकसभा आयोग परीक्षा 2018 मैं तक आसाम लैंड एंड रेवेन्यू सार्विस 46 नम्बर रेंक पाबले सक्षम हो आगते मैं नारायणपुर हायर सेकेंडरी स्कूल इंग्राजी विषय विषय शिक्षक हिसाब से काम करूँ। तार आगते मैं एम इ और एल पी स्कूल जी टेट आ टेट परीक्षा दिल पास कर चाकू कर सदार आम सरकार दीपक सरकार सारे मोक पढ़ाई मोर दादा आम दूजने एक लगे सबजेक्ट हिसाब पासी गोलाघाट एक लगे बहुत दिन आसो यार मजद मैं हाईस्कुल जी टेट आसे मैं दिया ना बाकी जीक टेट हो मैं दस पास करा जीत मोबाइल टिप्स दी किप्स कथ मैं प्रथम कह फार्ष्ट कथ हल असम्भव एक नमी प्रथम माइंड टू मेकअप लगे जो आम करम और पारिम विश्वास तो आनब लगे पारिम विश्वास तो मन भर ना तीन जिमाने बेलेगे कह थक निजर भर शक्ति ना आम सबे जानो शक्ति प्रधान उत्स तो हल मन तो मन भर शक्ति मैं विश्वास प्रथम प्लेनिंग लगे आम भार पार प्लेन आनेम कि आम समय निजे चेस्ा करजे जानी निजे जी निजर बुद्धिये है जी नजानीम आम मानुर जोाजोग मुठते आम क्या सार्च करोग कर पिछद आम जी टिप्स दी विभिन्न जने विभिन्न टिप्स दी पारे तार मजदूर जीवन शूट कर मने आम विश्वास मानव लगे और सीम कम लगे विशेषक आम लिखा पढ़ा तो चलाई जा लगे विशेष आम एम इ स्कूल और हाई स्कूल जी जी कित सोशियल सोशियल स्टाडिजर हिंदी आसे हिस्ट्री आसे जियोग्राफी आसे पॉलिटिकल साइंस आसे हल बेस टेट परीक्षा पाती तार तो विभिन्न टेट एल पी हक एम इ हक हाई हक हायर सेकेंडरी हक तबते आम ए पी एस सी तो विशेषको बुरंजी ऊपर गुरुत्व दिया कल्चार आसे जियोग्राफी आसे लगते भारत और विश्वर जियोग्राफी आसे गति के चाह लगे इंडियन हिस्ट्री कारण एक्सट्रा कित पढ़ इच्छा कर हिस्ट्री जियोग्राफी इकोनॉमिक्स और पॉलिटी इंडियन पॉलिटी एक कटा हल जेनेरल जिके बेस लगते करंट अफेयर्स मैं टिप्स हिसाब से एट कथा प्रधानक कब विचार हल जीवन एबार ভালকে পহি কষ্ট করি সিভিল সার্ভিস এক্সাম দিব লাগে লাগিলে এপিএসসি হোক বা ইউপিএসসি হোক এবার ভালকে দিয়ার পিছত লাগিলে নাপক হয়তো কোনো আপত্তি নাই তার পিছত যে কোনো ধরনের কম্পিটিটিভ এক্সাম দিলে কোনো কষ্ট নকরাকে পাস যে করিব তার গ্যারান্টি মই মানে বিশ্বাস করু নিজের অভিজ্ঞতার পর কইছি এপিএসসি এপিএসসি বলি কোয়ার লগে লগে বহুতরে বুকু কপে নহয়জন এই এপিএসসি তিনটা পর্যায়ের পরীক্ষা থাকে প্রিলিম মেইনস আর ভাইভা
এইখিনিত তোমার প্রিপারেশন এপিএসসি প্রিপারেশন বলি কলে প্রথমতে মই কবলে মই গ্রেজুয়েশন পাস করলে বহুত আগতে তারপর বহুত দুই তিন বছর হয়তো ভাবা নাই তারপর যেতিয়া ভাবিলো বা গম পালো এপিএসসির কথাটো আর জাস্ট দি চালো 14 সন না 15 সন দিছিল তেতিয়া মানুহৰ মুখে মুখে এটা কথা হয় বহুত টকা লাগে তেনেকুৱা ধৰণৰ মানে এটা নেগেটিভ থিংকিং এটা মানুহৰ মাজত আছিলে হয়তো কোনোবাই নিজে দিব নোৱাৰে বুলি তেনেকুৱা মানুহ হয়তো ক'ব পাৰে মই তাতে শুনিছিলোঁ মই তাৰপিছত 2016 চনত প্ৰথম 15 চনত দিছিলোঁ প্ৰিলিমছে পাছ নকৰিলোঁ 16 চনত প্ৰথম ভালকৈ পঢ়ি দিলোঁ 16 চনত যিটো পৰীক্ষা আছিলে সেই পৰীক্ষাটোত মই ভাইবাত ভাইবেলে এটেণ্ড হৈছিলোঁ কিন্তু মই অন্তিম যিটো লিষ্ট তাত মোৰ নাম অহা নাছিলে মই পাবলৈ সক্ষম হোৱা নাছিলোঁ আৰু ৰিচেণ্ট যিটো আছে ইয়াত মই LRS 46 ৰেংক পাইছোঁ ইমান ভাল ৰেংকো নহয় বা ইমান ভাল হৈছে যে তেনেকুৱা মই কোৱা নাই কিন্তু জাষ্ট পাইছোঁ আৰু LRS পাইছে এইটো কথাটো হ'ল তাতে মোৰ যিটো কণ্ডিশ্যন চাকৰি কৰি আছোঁ ফেমিলি আছে ঘৰ আছে চাব লাগে আৰু গোটেই মানুহে ফেমিলি যিমান আছে আমাৰ জইণ্ট ফেমিলি হয় লগতে আমাৰ বাইদেউহঁত আছে বাইদেউ লছ আছে প্ৰায়খিনি প্ৰব্লেমবিলাকো চাব লাগে গোটেইখিনি চোৱাৰ মাজতে মই চাইছিলোঁ গতিকে মই যদি ইমান টাইম দিব পৰা নাই সেই ক্ষেত্ৰত মই অনুমান কৰোঁ যিকোনো মানুহে হয়তো মোতকৈ বেছি টাইম দিব পাৰিব গতিকে সেইসকলৰ কাৰণেই কৈছোঁ টাইমটো অলপ দিবই লাগিব কষ্টটো কৰিব লাগিব সেইটো হ'ল প্ৰথমতে মই জেনেৰেলি মোৰ ইণ্টাৰেষ্ট আছিল হিষ্ট্ৰি প্ৰতি মোৰ ইংৰাজী সাহিত্যত মোৰ গ্ৰেজুৱেশ্যন কৰিলোঁ আৰু মাষ্টাৰ ডিগ্ৰী কৰিলোঁ ইংৰাজী সাহিত্য পঢ়িবলৈ গ'লে ইংলিছৰ হিষ্ট্ৰি পঢ়িব লাগে হিষ্ট্ৰি অফ ইংলিছ লিটাৰেচাৰ ইংৰাজৰ হিষ্ট্ৰি অলপ কথা গম পোৱা যায় তাতে হিষ্ট্ৰিৰ প্ৰতি ইণ্টাৰেষ্ট এটা আছিলে লগতে মই অসমীয়া হিষ্ট্ৰি বা ইণ্ডিয়ান হিষ্ট্ৰি পঢ়িছিলোঁ পলিটিক্স পঢ়িছিলোঁ পলিটিকেল মোৰ পাছ কোৰ্চ আছিলে পঢ়াৰ লগে লগে ইমান প্ৰথমতে গুৰুত্ব দি পঢ়া নাছিলোঁ কাৰণে হয়তো পোৱা নাছিলোঁ এতিয়া মই যিটো টিপছ ক'ব বিচাৰিছোঁ সেইটো হ'ল ফাৰ্ষ্ট টাইম আমি প্ৰিলিমছৰ কাৰণে পঢ়িব লাগে আৰু APSCত পঢ়িলে প্ৰিলিমছ এক্সট্ৰাকৈ প্ৰিলিমছৰ পিছত মেইনছৰ কাৰণে সময় পায় মেইনছৰ পিছত ভাবিবৰ কাৰণেও সময় যথেষ্ট সময় পাই যায় কাৰণ এটা পৰীক্ষাত বহুত লেন্থি হৈ যায় ফিল্ম দিয়াৰ পিছত মিনিমাম ছমাহ সময় পাই যায় ছমাহ সময় চাবিছিল টিপছ হিচাপে প্ৰথমতে হিষ্ট্ৰিখিনি কমপ্লিট কৰিবলৈ কৈছোঁ মই আৰু বিশেষকৈ মই এটা কথা আকৌ কৈছোঁ মই হয়তো আগতে বেলেগক কৈছোঁ সেইটো হ'ল আমি যথেষ্ট বেছি কিতাপ পঢ়িব নালাগে বিভিন্ন ধৰণে ৰিকমেণ্ড কৰা বিভিন্ন কিতাপ মিলি লৈ একেলগে খেলি মেলি লগাব নালাগে আমি ভাল কিতাপ কমকৈ ল'ব লাগে আৰু ৰিপিট বেছিকৈ কৰিব লাগে যিমান বেছিকৈ ৰিপিট কৰিম সিমান ভালকৈ গম পাম আৰু যিহেতু আমি প্ৰিলিমিনাৰী পৰীক্ষাত কনচেপ্ট বেষ্ট হয় ভালকৈ কনচেপ্টটো ক্লিয়াৰ নহ'লে আমাৰ তাত দিয়া যিখিনি অপশ্যন থাকে গোটেইখিনি শুদ্ধ যেন লাগি থাকিব সেইটো কাৰণে প্ৰিলিমছৰ কাৰণে আমাৰ প্ৰেক্টিছটো খুব দৰকাৰ হয় প্ৰেক্টিছটো কৰিব লাগিব কৰাৰ পিছত আমি কনচেপ্টটো ক্লিয়াৰ কৰি পঢ়িব লাগিব আৰু নিউজ পেপাৰটো ৰেগুলাৰ পঢ়িব লাগিব বিশেষকৈ আমাৰ এডিটৰিয়েল ছেক্টৰ যিটো আছে আমাৰ আসাম ট্ৰিবিউনৰ সেইটো সেইখিনি গোটেইখিনি লাগিব এডিটৰিয়েলটো মেইনলি তাত কনচেপ্টটো ক্লিয়াৰকৈ দিয়া থাকে যিকোনো মেটাৰত প্ৰচলিত সেই দুই তিনিদিনৰ চাৰিদিনৰ ভিতৰত যিটো ডাঙৰ ঘটনা ঘটে কিবা তাৰ ৰিলেটেড আৰ্টিকল থাকে আৰু ক্লিয়াৰকৈ থাকে ইয়াৰ লগতে প্ৰেক্টিছটো ৰেগুলাৰ কৰি গ'লে আমি মোবাইলতো বহুতকেইটা এপ পায় সেই এপবিলাকতো প্ৰেক্টিছ কৰিব পাৰি মাল্টিপল চইজ কোৱেশ্যনবিলাকৰ আৰু মই যিহেতু কোনো কোচিং লোৱা নাছিলোঁ কিন্তু মই আৰোহণ নামৰ এটা কোচিং ইনষ্টিটিউশ্যন গুৱাহাটীৰ মালিগাঁৱৰ তাত মই মক ভাইবা দিছিলোঁ যিহেতু যোৱাবাৰ মোৰ ভাইবা বেয়া হৈছিলে মক ভাইবা দিছিলোঁ কমচে কম গম পাইছিলোঁ কেনেকৈ দিব লাগে এনেও আইডিয়াটো বৰ আছিলেই কিন্তু প্ৰেক্টিছ অলপ হৈছিলে গতিকে সেইটো প্ৰেক্টিছটো যাতে হয় সেইটো ক'ব বিচাৰিছোঁ মই আৰু মোৰ স্কুলৰো নাৰায়ণপুৰ হাই ছেকেণ্ডেৰী টিচাৰ দুজন এজন জয়ন্ত শইকীয়া ছাৰ আৰু আমাৰ বেংকৰ এজন প্ৰকাশ কামান যি দুজনে মোক ভাবিবা লৈছিল প্ৰথম দিনা চবেই হাৰিছিলে তেখেতলৈ হাৰিছিলে কাৰণ হ'ল মোক কনফিডেঞ্চ নাছিলে মই পাৰফৰ্মেঞ্চ বেয়া কৰিছিলোঁ তাৰপিছত প্ৰেক্টিছ কৰি কৰি দুই এজনে মোক সহায় কৰিলে পাৰিলোঁগৈ সেইটো কাৰণে মই কৈছোঁ সেইটো মোৰ এক্সপিৰিয়েঞ্চ মোৰ নিজৰ এক্সপিৰিয়েঞ্চৰ পৰা কৈছোঁ কথাটো হ'ল প্ৰেক্টিছ আৰু এইবাৰ যিহেতু চিলেবাছত কৈয়ে দিছে
30% কোয়েশ্চন আসাম হিস্ট্রি আসামৰ পৰা আহিব আসাম ৰিলেটেড আসাম ৰিলেটেড হৰ লগে লগে আসাম হিষ্ট্ৰি ৰিলেটেড আহিব মোৰ দেন 20 মোৰ আইডিয়াত কৈছো মই মোৰ দেন 20 আহিব লাগে আৰু কালচাৰ আসাম আসামৰ কালচাৰ বা হংকৰদেৱ বিষয়ত অসমৰ জিওগ্ৰাফি বিষয়ত অসমৰ ইকনমিক্স বিষয়ত তেনেকৈ বাকীখিনি আহিব কি হিষ্ট্ৰি মেইনলি আহিব পাৰে আহিব লাগে বুলি মই বিশ্বাস কৰো গতিকে এবাৰ নতুনকৈ পৰীক্ষাৰ কাৰণে যিসকলে প্ৰিপেয়াৰ হ'ম বুলি ভাবিছে সময় নাই এতিয়াই হ'ব লাগে আৰু বিশ্বাস কৰিব লাগে যে বৰ্তমানৰ পৰীক্ষা চিষ্টেমটো বহুত ভালকৈ হৈছে আৰু যদি হয়তো ভালকৈ নহ'লে আমি হয়তো নাপালোহেঁতেন ভালকৈ হৈছে মেৰিট বেছে হয়তো হৈছে আৰু লগতে জেনুইন মানুহে পাইছে জেনুইন মানুহে পাবলৈ সক্ষম হৈছে গতিকে চেষ্টা সবেই কৰিব লাগে কৰিলে চেষ্টা সুধি একো নাই এইটো সবেই জানে আৰু এইটো বিশ্বাস যিমান কৰিব ইমান ফল ভাল পাব ধন্যবাদ চট্টগ্ৰাম কৰ্মকাৰ তুমি এইখিনি সময় আমাক দিয়াৰ বাবে